নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল আসাম পোল্ট্রি ফার্মলৈ আপোনালোক সকলোকে স্বাগতম। আজি উইণ্টাৰ ছিজনৰ 14 ডেজটো কেনেকৈ মেনেজমেণ্ট কৰিছোঁ আজি আপোনালোকক ক'ব ওলাইছোঁ। 14 ডেজৰ দিনাখন আজি মই লিভাৰটো ইউজ কৰিছোঁ আৰু হাম বেল্টটোত লগাই দিছোঁ। আপোনালোকে দেখা পাইছে আজি মই লিভাৰটো দিছোঁ, 10 ML ইউজ কৰিছোঁ আপোনাৰ 100 বাৰ্ডক, আৰু মোৰ 2500 CC আছে। 2500 CC কাৰণে 250 ML ইউজ কৰিছোঁ। আৰু হেপাৱেল পিটো এক প্ৰকাৰে মই কিয় ইউজ কৰোঁ সেইটো ক'ম আপোনালোকক। হেপাৱেল পি লিভাৰটো ভেংকিজ কোম্পানীয়ে বনাইছে, আপোনালোকক মই দেখাই দিছোঁ। এইটো ভেংকিজৰ এইটো লঘুটো আছে, আপোনালোকে দেখা পাইছে। আৰু 342 টকা 1 লিটাৰৰ দাম। আৰু ইয়াত যোনটো ভিটামিনৰ যোনবিলাক কম্বিনেশ্যন আছে, প্ৰায় 10টামান ভিটামিনৰ কম্বিনেশ্যন আছে, আপোনালোকক দেখাই দিছোঁ। গাউডত আৰু IBSত অলপ কাম কৰে, মৰ্টেলিটি পাৰ্চেণ্টেজো কম হয় ইউজ কৰিলত, সেইটো কাৰণে মই হেপাৱেল পিটো ব্যৱহাৰ কৰোঁ। আৰু এতিয়া ঠাণ্ডা যদিও দুই এটা গাউডত পোৱালি এতিয়াও মৰি আছে, গাউডৰ প্ৰব্লেমটো একেবাৰে নাইকিয়া হোৱা নাই, দুই এটা পোৱালি মৰিছে এতিয়াও। আপোনালোকক কৈ দিছোঁ যোনবিলাক একেবাৰে মানে ৱেট বেছিকৈ লৈছে, আটাইতকৈ ডাঙৰ পোৱালিবিলাক, সেই পোৱালিটোৱে মৰ্টেলিটি হৈ গৈছে। আপোনাৰ গাউডত কেনেকৈ মৰ্টেলিটি হয় আপোনালোকক কৈ দিছোঁ। কিডনিটো সেইটো সৰু হৈ থাকে, বডিটো পূৰা ডাঙৰ হৈ যায় মুৰ্গীটো। তেতিয়া কিডনিটোৱে যিমানটো ব্লাডটো ট্ৰেঞ্চফাৰ দিব লাগে মুৰ্গীটো পোৱালিটোৰ গাত, সিমানটো আপোনাৰ ব্লাডটো ট্ৰেঞ্চফাৰ দিব নোৱাৰে। ট্ৰেঞ্চফাৰ দিয়াব নোৱাৰাৰ কাৰণত কিডনিটো ফুলি পেলাই পোৱালিটো মৰ্টেলিটি হৈ যায়। আৰু আপোনালোকে দেখা পাইছে এতিয়া 14 নম্বৰ দিনাখন পোৱালিটো মোৰ কিমান এক্টিভ আছে, যথেষ্ট পোৱালিটো এক্টিভ আছে, দেখিছে কিমান এক্টিভ। এহেঁতি মোৰ ওচৰত যাবই নোৱাৰোঁ, একদম দৌৰে মানে, পূৰা এক্টিভ আৰু পূৰা ফূৰ্তি আছে এটা। বন্ধুসকল, ৰেগিংটো ডেইলি কৰিব লাগে, ৰেগিংটো নকৰিলে কি প্ৰব্লেম আহে আপোনালোকক কৰিছোঁ, লেটাৰটোতো বেয়া হৈ যাবই, প্লাছ লেটাৰটো টান হৈ যায় ৰেগিং নকৰিলে। টান হৈ গ'লত আপোনাৰ বডি ৱেটটো নিদিয়ে, যিটো বডি ৱেট আহিব লাগে সেই বডি ৱেটটো নাহিব, সেই প্ৰব্লেমটো আহে। লেটাৰটো যিমানে কোমল আৰু ড্ৰাই শুকান কৰি ৰাখিব পাৰিব তেতিয়া আপোনালোকে বডি ৱেটটো পাব। ৰেগিংটো সেইকাৰণে ডেইলি কৰিব লাগে, ৰেগিংটো কৰি হোৱাৰ পিছত ডিছইনফেকশ্যন স্প্ৰে কৰি দিব লাগে, স্প্ৰে কৰি নিদিলেতো মুৰ্গীত প্ৰব্লেম আহি যাব আপোনাৰ। আৰু তলৰ যেতিয়া ভুচিটো ওপৰ কৰি দিব, ওপৰত ভুচিটো তল কৰি দিব, তেতিয়া আপোনাৰ তলত কিছুমান বেক্টেৰিয়া হয়, সেই বেক্টেৰিয়াবিলাক মৰিবৰ কাৰণত আপোনালোকে ডিছইনফেকশ্যন স্প্ৰে কৰি দিব, B904 হওক, খচেলিং হওক, ফৰ্মেলিং হওক স্প্ৰে কৰিব লাগে, তেতিয়া সেই বেক্টেৰিয়াবিলাক আপোনাৰ মৰি যায়। লেটাৰটোত যদি ডিছইনফেকশ্যন স্প্ৰেবিলাক কৰি নাথাকিব তেতিয়া মুৰ্গী পোৱালিবিলাক ভৰি তলৰ পৰা আপোনালোকে চাব পাৰে ঘাঁহ লাগি যাব। সেই ঘাঁহটো নালাগিবৰ কাৰণত আপোনালোকে লেটাৰটো ড্ৰাই শুকান কৰি ৰাখিব আৰু ডিছইনফেকশ্যন স্প্ৰেবিলাক কৰি থাকিব, আৰু ডেইলি আপোনালোকে ৰেগিং কৰিব। ৰেগিংটো কৰি থাকিলে ফাৰ্মখনৰ নেমুনিয়া গেছটো নহয়, নেমুনিয়া গেছটো আপোনাৰ কমি থাকিব, আৰু লেটাৰটো শুকান হৈ থাকিলে বডি ৱেটটো পাব আৰু বহুত বেমাৰ আজাৰৰ পৰা মুৰ্গী পোৱালিটো বাচি থাকিব। লেটাৰটোৱে সবচে ইম্পৰ্টেণ্ট, লেটাৰটো যদি বেয়া হৈ যায় তেতিয়া বিভিন্ন ধৰণৰ আপোনাৰ প্ৰব্লেম আহি যাব ফাৰ্মত, এছাইটিছ প্ৰব্লেম আহিব, CRD আহিব, ইকলাই আহিব, এইবিলাক প্ৰব্লেম আহি যাব আপোনাৰ। আৰু লেটাৰটো যদি আপোনালোকে ভাল কৰি ৰাখিব পাৰে বডি ৱেটটো পাব, প্লাছ মুৰ্গীটো আপোনাৰ ফ্ৰেছ হৈ থাকিব, আৰু মুৰ্গীটো চেফা হৈ থাকিব গাটো। এতিয়া আপোনালোকে দেখা পাইছে কিমান পোৱালিবোৰ এক্টিভ, এতিয়া খেলি আছে কিমান। আজি 14 নম্বৰ দিন, আৰু 14 নম্বৰ দিনাখনলৈকে বন্ধুসকল ইয়ালৈকে ক'ব গ'লে মই কুহুমীয়া গৰম পানীয়ে খুৱাই আছোঁ। পানীটো মই কেতিয়ালৈ ঠাণ্ডা পানী খোৱা নাই, আৰু ঠাণ্ডা পানীটো খোৱা নাই কাৰণে এতিয়ালৈকে পোৱালিত কোনো প্ৰব্লেম নাই, পোৱালি একদম ফ্ৰেছ আছে আপোনালোকে দেখা পাইছে। আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ, কোনো প্ৰব্লেম নাই পোৱালিত, পূৰা ষ্ট্ৰং আৰু ফ্ৰেছ, পূৰা এক্টিভ আছে, ওচৰলৈ কেমেৰা নিবই নোৱাৰি, একদম পলায়। পোৱালিটো গাটোত সম্পূৰ্ণ পাখিটো নহালৈকে আপোনালোকে টেম্পেচাৰ মেনেজমেণ্ট কৰিয়ে থাকিব লাগিব, টেম্পেচাৰ মেনেজমেণ্ট নকৰিব হ'লে আপোনাৰ CRD ইকলাই প্ৰব্লেমবিলাক আহি যাব। টেম্পেচাৰটো মেনেজমেণ্ট কৰি থাকিলে তেতিয়া এই প্ৰব্লেমবিলাক নাহে। 14 ডেজটো এতিয়া মৰ্ণিং টাইমতে মই লিভাৰটো লগালোঁ বন্ধুসকল, আৰু এতিয়া ৰাতিলৈ নৰ্মেল ৱাটাৰ চলাইছোঁ, পাইপলাইনটো মই ফ্লাছ মাৰি দিলোঁ, নিপুল ডিংকাৰ আমাৰ পাইপলাইনটো ডেইলি ফ্লাছ মাৰিবলগীয়া হয়, আৰু ডেইলি যদি ফ্লাছ নামাৰিম তেতিয়া নিপুলবিলাক জাম হৈ যাব। আৰু ৰাতিলৈ মই মানে মেডিচিন নাৰাখোঁ কেতিয়া, ৰাতি সদায় মোৰ নৰ্মেল পানী থাকে, নৰ্মেল পানী খোৱা, ৰাতিলৈ যদি আপোনাৰ মেডিচিনবিলাক ইউজ কৰিম। আৰু ঠাণ্ডা ছিজনত ইয়াত ডেৰিক কুল প্লেচ বুলি আপোনাৰ লেখা থাকে, মেডিচিনটো যেতিয়া মুৰ্গীবিলাকে খাই থাকে তো দেহটো ঠাণ্ডা লাগে, আৰু ৰাতিৰ পক্ষতে ৱেডাৰটো এনেও ঠাণ্ডাই, এই ঠাণ্ডা পক্ষত যদি আকৌ যদি ভিটামিনৰ পানীটো খাই থাকিব বা লিভাৰৰ পানীটো খাই থাকিব দেহটোত সেইটো আৰু ঠাণ্ডা লাগিব, তেতিয়া CRD ইকলাই প্ৰব্লেমবিলাক আহি যায়, সেইকাৰণে ৰাতি মই ব্যৱহাৰ নকৰোঁ। আৰু লিভাৰটোতো ইউজ কৰিলে অলপ স্মেল এটা আহে, এমুনিয়া গেছটো বাঢ়ি যায় ফাৰ্মখনত, দিনৰ পক্ষত কৰিব লাগে। লিভাৰটো যেতিয়া ইউজ কৰিব লিভাৰৰ পানীটো সম্পূৰ্ণ খাই হৈ যোৱাৰ পিছত ৰেগিং কৰি দিব লাগে, ৰেগিং কৰিলে স্মেলটো ফাৰ্মখনত নাইকিয়া হৈ যায়। আৰু যি ভিটামিনেই নহওক, ভিটামিন ইউজ কৰিলেও এটা আপোনাৰ স্মেল এটা আহে, স্মেলটো নাহিবৰ কাৰণে আপোনালোকে ৰেগিং কৰি দিব, ৰেগিং কৰিলে আপোনাৰ এমুনিয়া গেছটো নহয় ফাৰ্মখনত। আৰু বন্ধুসকল, 14 ডেজটো একোতে মেনেজমেণ্ট কৰি আছে, আপোনালোকক ক'লোঁ আজি মই লিভাৰটো লগালোঁ,
তাৰ বাদে অন্য একো মেডিসিন লগোৱা নাই, নৰ্মেল ৱাটাৰ চলাই আছোঁ। আৰু ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই।